লোৱা, দেউতাও ফুৰি আহি গ'ল। এতিয়া তেওঁ গুচাই থোৱা ষ্টিকাৰটো দেখি ক'ব, আচ্ছা তুমি তেনে শিকিয়েই ল'লা, ব'লা মোক চলাই দেখুৱাচোন। আজি ইণ্ডিকেটৰ শব্দ শুনিম, দেউতাৰ নহয়। ৰাস্তা যেনেকুৱাই নহওক, তেওঁ ক'বলৈ সুযোগ নাপাব। ৰাস্তাৰ চিহ্ন, তেওঁৰ হাঁহি চব দেখি আছো মই। গলিবোৰ ঠেক হ'ব পাৰে, কিন্তু আপোনাৰ বুকু হ'ব বহল। মাৰুতি সুজুকি ড্ৰাইভিং স্কুল। ভালেই শিকাই চাগে, তোমাৰ দৰে এজনকো শিকাই দিলে যেতিয়া। মাৰুতি সুজুকি ড্ৰাইভিং স্কুলত পাব চাইণ্টিফিক কাৰিকুলাম, ড্ৰাইভিং চিমুলেটৰ, এক্সপাৰ্ট ট্ৰেইনাৰ্ছ আৰু দেউতাৰ প্ৰশংসাও। যেতিয়া শিকিব বেষ্ট, তেতিয়া সকলো হ'ব ইম্প্ৰেছড।